Namaskar, Dimasa YouTube channel or onno ta notun video lo sokoluke swagatam janaisu. Otike aji video tir prothom tu prashna hoise Bharotor prothom mahakakshari kun asil. Aru ia uttor tu hobo Rakesh Sharma. Bharotor prothom mahakakshari hoise Rakesh Sharma. Iar pisor 2 number prashna tu hoise UAE r mudrar nam ki? Aru ia uttor tu hobo Dirham, UAE mudrar naam hoise dirham, gotike mon rakhibo. Iar pisor 3 number prashna tu hoise Bhupen Hazarika kone hudakontho upadhi pradan korisil. Aru iar uttor tu hobo Anondo Chondo Borua. Dr. Bhupen Hazarikak Anondo Chondo Boruai hudakontho upadhi pradan korisil, gotike mon rakhibo. Iar pisor 4 number prashna tu hoise 8 মে তারিখে কোন টু দিবস পালন করা হয় আর ইয়া উত্তরটো হবো 8 মে রেড ক্রস দিবস পালন করা হয় গটিকে মন রাখিব ইয়ার পিছৰ 5 নম্বৰ প্ৰশ্নটো হৈছে ভিক্টোৰিয়া মেমৰিয়েল হল ক'ত অৱস্থিত আর ইয়া উত্তৰটো হবো কলকাতাত ভিক্টোৰিয়া মেমৰিয়েল হল কলকাতা চহৰত অৱস্থিত গটিকে মন রাখিব ইয়ার পিছৰ 6 নম্বৰ কোৱেশ্চনটো হৈছে অসমৰ পৰা কোনে প্ৰথমে ভাৰতবৰ্ষৰ নিৰ্বাচনী আয়ুক্ত ৰূপে নিযুক্তি হৈছিল আৰু ইয়াৰ উত্তৰটো হ'ব হৰিহংকৰ বৰ্ম অসমৰ পৰা ভাৰতৰ নিৰ্বাচনী আয়ুক্ত হিচাপে হৰিহংক বৰ্মদেৱে প্ৰথম নিযুক্তি হৈছিল গতিকে ইয়াৰ পিছৰ কোৱেশ্চনটো হৈছে অসমৰ কাক লায়ন মেন অফ আসাম বুলি কোৱা হয় আৰু ইয়াৰ উত্তৰটো হ'ব ৰাধা গোবিন্দ বৰুৱাদেৱক অসমৰ ৰাধা গোবিন্দ বৰুৱাদেৱক লায়ন মেন অফ আসাম বুলি জনা যায় গতিকে ভালদৰে মন ৰাখিব ইয়াৰ পিছৰ কোৱেশ্চনটো হৈছে সুতিয়া ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল আৰু ইয়াৰ উত্তৰ হ'ব সুতিয়া ৰাজ্য বীৰপালে প্ৰতিষ্ঠা কৰিছিল গতিকে এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন সুতিয়া ৰাজ্য বীৰপালে প্ৰতিষ্ঠা কৰিছিল গতিকে মন ৰাখিব ইয়াৰ পিছৰ 9 নম্বৰ কোৱেশ্চনটো হৈছে নিউয়ৰ্ক চহৰ কোনখন নদীৰ পাৰত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ব নিউয়ৰ্ক চহৰ হাটছন নদীৰ পাৰত অৱস্থিত গতিকে এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন নিউয়ৰ্ক চহৰ হাটছন নদীৰ পাৰত অৱস্থিত গতিকে মন ৰাখিব ইয়াৰ পিছৰ 10 নম্বৰ কোৱেশ্চনটো হৈছে বংগ বিভাজন কাৰ্যকৰী কেতিয়া হৈছিল গতিকে ইয়াৰ উত্তৰটো হয়তো সকলোৱে জানে ইয়াৰ উত্তৰটো হৈছে 1905 চনত বংগ বিভাজন কাৰ্যকৰী হৈছিল গতিকে কেতিয়াবা ইয়াৰ তাৰিখটো আহে গতিকে 1905 চনৰ 16 অক্টোবৰ তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিল গতিকে মনত ৰাখিব ইয়াৰ পিছৰ 11 নম্বৰ কোৱেশ্চনটো হৈছে গুল গুম্বুজ কোনে নিৰ্মাণ কৰিছিল আৰু ইয়াৰ উত্তৰটো হ'ব মহম্মদ আদিল শাহে গুল গুম্বুজ মহম্মদ আদিল শাহে নিৰ্মাণ কৰিছিল গতিকে মনত ৰাখিব ইয়াৰ পিছৰ 12 নম্বৰ কোৱেশ্চনটো হৈছে খিলজি বংশ কোনে প্ৰতিষ্ঠা কৰিছিল আৰু ইয়াৰ উত্তৰটো হ'ব জালালউদ্দিন খিলজিয়ে খিলজি বংশ প্ৰতিষ্ঠা কৰিছিল গতিকে মন ৰাখিব ইয়াৰ পিছৰ 13 নম্বৰ কোৱেশ্চনটো হৈছে পাকিস্তানৰ ৰাজধানী চহৰখনৰ নাম কি গতিকে ইয়াৰ উত্তৰটো হয়তো সকলোৱে জানেই গতিকে ইয়াৰ উত্তৰটো হ'ব ইছলামাবাদ পাকিস্তানৰ ৰাজধানী চহৰখনৰ নাম হৈছে ইছলামাবাদ ইয়াৰ পিছৰ 14 নম্বৰ কোৱেশ্চনটো হৈছে কাক ভাৰতবৰ্ষৰ নেপোলিয়ন বুলি কোৱা হয় গতিকে এই প্ৰশ্নটো আমি ইয়াৰ আগৰ ভিডিঅ'সমূহত আলোচনা কৰিছোঁ আৰু ইয়াৰ উত্তৰটো হ'ব সমুদ্রগুপ্ত ভাৰতৰ নেপোলিয়ন বুলি সমুদ্রগুপ্তক জনা যায় ইয়াৰ পিছৰ 15 নম্বৰ কোৱেশ্চনটো হৈছে হৰপ্পা কোন নদীৰ ওচৰত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ব হৰপ্পা ৰবি নদীৰ কাষত অৱস্থিত বা ওচৰত অৱস্থিত গতিকে এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন ভালদৰে মন ৰাখিব হৰপ্পা ৰবি নদীৰ কাষত অৱস্থিত ইয়াৰ পিছৰ 16 নম্বৰ কোৱেশ্চনটো হৈছে কোনখন দেশক সাগৰৰ বন্ধু বুলি কোৱা হৈছে বা কোৱা হয় আৰু ইয়াৰ উত্তৰটো হ'ব গ্ৰেট ব্ৰিটেইন সাগৰৰ বন্ধু বুলি গ্ৰেট ব্ৰিটেইনক কোৱা হয় গতিকে মন ৰাখিব ইয়াৰ পিছৰ 17 নম্বৰ প্ৰশ্নটো হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে কোনখন নৈ বৈ গৈছে আৰু ইয়াৰ উত্তৰটো হ'ব জিয়া ভৰলি নদী নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে বৈ যোৱা নদীখনৰ নাম হৈছে জিয়া ভৰলি নদী আৰু কমেণ্টত জনাই দিয়ক যে নামেৰি ৰাষ্ট্ৰীয় উদ্যান কোনখন জিলাত অৱস্থিত ইয়াৰ পিছৰ 18 নম্বৰ কোৱেশ্চনটো হৈছে আন্তৰ্জাতিক সাক্ষৰতা দিৱস কেতিয়া পালন কৰা হয় আৰু ইয়াৰ উত্তৰটো হ'ব 8 ছেপ্টেম্বৰ তাৰিখে
আন্তর্জাতিক সাক্ষরতা দিবস 8 ছেপ্টেম্বর তারিখে পালন করা হয়। গতিকে মনে রাখব। ইয়ার পিছর 19 নম্বর কুয়েশনটি হয়েছে, তামিলনাড়ুত উদযাপন করা আটাইতকৈ জনপ্রিয় উৎসবটির নাম কি? আর ইয়ার উত্তরটি হব পোঙ্গল। তামিলনাড়ুত উদযাপন করা আটাইতকৈ জনপ্রিয় উৎসবটির নাম হয়েছে পোঙ্গল। গতিকে এই প্রশ্নটি আপনাকে মনে রাখব, তামিলনাড়ুত উদযাপন করা আটাইতকৈ জনপ্রিয় উৎসবটির নাম হয়েছে পোঙ্গল। আজি ভিডিওটির একেবারে শেষর অর্থাৎ 20 নম্বর প্রশ্নটি হয়েছে, মহাত্মা গান্ধী কেতিয়া দক্ষিণ আফ্রিকারপা ভারতলৈ উভতি আহিছিল? আর এই প্রশ্নটির উত্তরটি কমেন্টত জানাব বলে আশা করলো। ধন্যবাদ যদি ভিডিওটি চাই ভাল পালে, তেনেহলে ভিডিওটি লাইক করব আর অনাগত দিনত এনে ধরনের ভিডিও পাই থাকবলে চ্যানেলটি সাবস্ক্রাইব করব। আর আপনাদের বন্ধুসকলে যদি আগন্তুক দিনের পরীক্ষাসমূহের প্রস্তুতি চলাই আছে, তেনেহলে তেওঁলোকলৈ ভিডিওটি এবার শেয়ার করে দিব। আর কোনোবাই যদি আমার টেলিগ্রাম চ্যানেলত জয়েন হওয়া নাই, তেনেহলে ডেসক্রিপশনত টেলিগ্রাম চ্যানেলের লিঙ্কটি দিয়া আছে, তাত আপনাদের জয়েন করে লব। ধন্যবাদ।